তাই মূর্তির লগত কাইজা করে দেয় ঠক না একদম ঠক না কেনে করি ঠক না মানে বলে মু এই বানাবো সাদি পারো মসলে রি বেটি উবের আল্লাহর লগত লাগে ভিখারি নি বেটি উবের লাগলান মারে আগে কথা বেয়াকে নক আমরা যাই যাব কি হলো রে সতন দই কি দাদা বাট মত তো যি নকলজাৰ ভাই ভনীয়াত আজিৰ শ্বুটিংটোৰ আমাৰ ছেটআপ এইবিলাক তো এইখিনি বস্তু ইম্পৰ্টেণ্ট শ্বুটিংটোৰ তো এইখিনি বস্তু দি শ্বুটিংটো কৰিম আৰু এইবিলাক কষ্টিউম কাপোৰ চাপোৰ কেমেৰা ষ্টাণ্ড চব এভৰিথিং ইয়াতে আছে আৰু বস্তু আছে বাট আহি আছে তো যি নকলজাৰ ভাই ভনীয়াত আজি অসমৰ জনপ্ৰিয় টিকটকাৰ দীপু আৰু অনামিকা আছে আমাৰ শ্বুটিঙত এছআৰ কমেডি ক্লাবৰ শ্বুটিঙত প্লাছ ভাইভনী ইউটিউব চেনেলৰো শ্বুটিং হ'ব আৰু সম্পূৰ্ণ কেমেৰা কৰিব আজি আমাৰ এখেতে তো খুব ভাল কেমেৰা কৰে তো বলক শ্বুটিঙত যাওঁ নে কি কয় বলক তো আমিও যাওঁ আপোনালোকৰ বলক ৰাস্তাটো চাই থাকক বলক বাই বাই তো এয়া হ'ল ৰাস্তাৰ পৰিৱেশ আমি ৰুমৰ পৰা ওলাইছোঁ বাট আমাৰ ৰুমৰ পিনে অহা ৰাস্তাটো এনেকুৱা পৰিৱেশ তো আমাৰ দাইদে গাড়ী চলাই আছে ৰাস্তাটো হৈছে ন তো আপোনালোকক আমি গুৱাহাটীৰ অৱস্থা দেখাম মানুহ মুতলোৱা ইয়াতে কিজানি আমাৰ নদীত পানী নহয় ইয়াতে যিমান বৰষুণ দি ইয়াতে পানী হৈছে তো চাওক ইয়াত গুৱাহাটীৰ পৰিৱেশ তো পানীয়ে পানী চাৰো হয় পানী একজাক বৰষুণত পানী এয়া আমাৰ ডাঙৰীয়াই বাইক চলাই আছে মই কেমেৰা কৰি আছোঁ তো এয়া হ'ল গুৱাহাটীৰ পৰিৱেশ তো চাওক ইয়াতকৈ দুখৰ বিষয় কিবা আছে ইয়াতকৈ দুখৰ বিষয় আৰু আপোনালোকে মূর্তির লগত কাইজা করে দেয় ঠক না একদম ঠক না কেনে করি ঠক না মানে বলে মু এই বানাবো সাদি পারো মসলে রি বেটি উবের আল্লাহর লগত লাগে ভিখারি নি বেটি উবের লাগলান মারে আগে কথা বেয়াকে নক আমরা যাই যাব কি হলো রে সতন দই কি দাদা বাট মত চলা এখন ঘৰৰ আপি বিয়া কৰে মোৰ শান্তি নহয় গৈছি ভাবছিলো চাকৰি কৰা আপি মোক বহি বহি খুৱাব কিন্তু চালা বহি বহি খুৱাইছি ঠিকে কিন্তু তাৰ বিনিময়ত মোক কাপোৰ ধুবা দিছি ঘৰ সাৰবা দিছি ঘৰ মুচবা দিছি আৰু আনকি তাইৰ ভগৱান পেটিকুট ধুবা দিছি মোক চলা একটা টিপ মৰি ফুৰিব ইচ্ছা যায় কেতিয়াবা শুই থাকোঁতে গাৰু পাতি মাৰি পেলাম ৰ না কাটা কাক টিপি মারায় অ কইছা তুমি শুনা পালা নেকি মই আমাৰ দাদাৰ তিৰিটোৰ কথা কৈছিলো ও বাপ্পা ঐ মই কাখাই দেখিলে কি একদম কিংকে চাই থাকে মোক ভূতত ধৰি তাই কেৰেক্টাৰ বেয়া গম পা না তাই কেতিয়াবা গাৰু টিপা দি মাৰি পেলাম তুমি অফিচত সঁচাই কৈছোঁ তহঁতৰ দৰে বন্ধুৰ নামত তলক ভাই মই বহুত ডাঙৰ ভুল কৰিলোঁ মেঘালী তোমাৰ কাৰণে মই পাৰফেক্ট নহয় তোমাৰ কাৰণে এছাৰে পাৰফেক্ট মোৰ ভুল হৈ গ'ল মোক ভাল পোৱা ইয়াৰ ভাল পোৱা মই বুজি নাপালোঁ না মই বিৰাট ভুল কৰিলোঁ